নমস্কাৰ, মই বৰ্তমান স্ক্ৰীন পেইণ্টিঙৰ কাম কৰি আছোঁ আৰু অসমৰ বিভিন্ন জিলালৈ মই স্ক্ৰীন পেইণ্টিঙৰ সামগ্ৰীসমূহ পঠিয়াই আছোঁ। আৰু অসমৰ বিভিন্ন জিলাৰ পৰা মোলৈ অৰ্ডাৰ আহে আৰু সেই অৰ্ডাৰ সামগ্ৰীসমূহ মই কেনেকৈ পেকিং কৰি কুৰিয়াৰ দ্বাৰা পঠিয়াওঁ সেই ঠাইলৈ আৰু তাৰ এটা ভিডিঅ' মই আজি প্ৰস্তুত কৰিছোঁ, আপোনালোকক দেখুৱাইছোঁ। এইখিনি মই ধুনীয়াকৈ এটা বেগত ভৰাই দিছোঁ যাতে বাটত স্কিনখিনি নষ্ট নহয় বা কুৰিয়াৰ ফাটিলেও স্কিনখিনি নষ্ট নোহোৱাকৈ। এতিয়া মই এটা কাৰ্টুনত স্কিনখিনি ধুনীয়াকৈ সেই বেগত ভৰোৱা স্কিনখিনি ভৰাই দিম আৰু এইটো কাৰ্টুনটোত মই ভৰাই দিছোঁ এখনকৈ স্কিনখিনি জাপি লৈ। এই স্কিনখিনি ধুনীয়াকৈ জাপি লৈ ভৰোৱা পিছত এইখিনি স্কিন হৈছে, স্কিনখিনি ভৰাই হৈ গ'ল কাৰ্টুনটোত। এইখন হৈছে ভাউচাখনত সামগ্ৰীসমূহ নামসমূহ ধুনীয়াকৈ লিখি দিছোঁ। লিখাৰ পিছত এতিয়া চাই থাকিব। এতিয়া এই কাৰ্টুনটোত আমি ধুনীয়াকৈ টেপ মাৰিম। এতিয়া ধুনীয়াকৈ টেপ মাৰি দিছোঁ যাতে কাৰ্টুনটো ফাটিব নোৱাৰে। ধুনীয়াকৈ এই পেকিংটো যেতিয়া সুন্দৰকৈ পেকিং কৰা হয় তেতিয়া নাভাগে, ওপৰত ষ্টিকাৰ লগাই লিখি দিছোঁ। এয়া মোৰ গোলাঘাট জিলা দেৰগাঁৱৰ কিছুমান স্কিন অৰ্ডাৰ আছিল আৰু সেই স্কিনসমূহ মই কুৰিয়াৰ যোগেদি পঠিয়াইছোঁ। আৰু আপোনালোকৰ যদি স্কিনৰ পেইণ্টিঙৰ সামগ্ৰীসমূহ অতি কম মূল্যত প্ৰয়োজন হয়, মই অতি কম মূল্যত আপোনালোকক দিব পাৰিম। আৰু যিহেতু স্কিনসমূহ মই নিজেই প্ৰস্তুত কৰোঁ আৰু গতিকে আপোনালোকে যোগাযোগ কৰিব। অতি বেলেগতকৈ 2 টকা হ'লেও মোৰ পৰা বা বেলেগতকৈ 10 টকা হ'লেও মোৰ পৰা কম মূল্যত আপোনালোকে স্কিনসমূহ সংগ্ৰহ কৰিব পাৰিব। আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো আৰু মোৰ কণ্টেক্ট নম্বৰত আপোনালোকে যোগাযোগ কৰিব। আপোনালোকেও সুন্দৰ স্কিন পেইণ্টিঙৰ কাম কৰিব পাৰিব। একচুৱেলি এইখিনি মোৰ ফ্ৰেম আছে স্কিন পেইণ্টিঙৰ। তাত পিন কৰি এই স্কিনখিনি তেতিয়া মই ফুলখিনি পিন কৰিম। আমাৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব আৰু আপোনালোকৰ যদি কিবা সামগ্ৰী প্ৰয়োজন হয় তলত আপোনালোকে কমেণ্ট কৰিব। নমস্কাৰ, বাই, টেক ইউ।